প্রেম আর প্রেমর পরা সেম খরলৈ ইমান ধুনিয়াকে কইছা ইমান ডাঙর মানুহ মই নহয় মই এতিয়াও মানে শিকিব চেষ্টা কৰি থকা এতিয়াও মই হে একেটা পৰ্যায়তে আছো অভিনয় জগতত দুৰন্ত যাত্রা আইমী বৰুৱাৰ কোনটো তোমাৰ বেছি ভাল লাগে তুমি মন্ত্রী পত্নী হিচাপে নে অভিনেত্রী হিচাপে মই ভাবো যে অভিনেত্রী বুলি যেটো মোৰ পৰিচয় হেতু মোৰ চিৰযুগমীয়া মই নিজে লোৱা এটা পৰিচয় নিজে কষ্ট কৰি অভিনয় ভাল কৰিছো বেয়া কৰিছো পিছৰ কথা কিন্তু চেষ্টা কৰি আছো এতিয়া লাগে কান চলচ্চিত্র মহোৎসৱত আইমীৰ অভিজ্ঞতা এই বছৰ কানচ মই গৈছিলোঁ এই বছৰ মই আমন্ত্ৰিত অতিথি নাছিলোঁ এই বছৰ মই নিজে গৈছোঁ অভিনয় যাত্ৰাৰ তিতা মিঠা অভিজ্ঞতা সামৰি প্ৰিয়ংকাৰ হৈতে শ্ৰীময়ী আজি বিয়লি 2:30 মিনিটত